হেল্ল' এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ কচ মাছৰ কাৰী। এয়া চাওক, মই ইয়াতে কেইবা পিচ কচ মাছ লৈ লৈছোঁ আৰু এইফালে মই কেৰাহী গৰম দি দিছোঁ। মোৰ কেৰাহী গৰম হৈ গৈছে। এতিয়া মই এড কৰিছোঁ সৰিয়হ তেল। মোৰ তেলখিনি গৰম হৈ গৈছে। এতিয়া মই মাছখিনি নিমখ হালধি সানি ফ্ৰাই কৰি ল'ম। মোৰ এইখিনি মাছ ফ্ৰাই কৰা হৈ গৈছে। মই এতিয়া নমাই লৈছোঁ। এতিয়া মই বাকী মাছখিনি ফ্ৰাই কৰি ল'ম। আৰু মোৰ এইখিনি মাছক ফ্ৰাই কৰা হৈ গৈছে। মই এতিয়া নমাই লৈছোঁ। আৰু মই এতিয়া এড কৰিছোঁ সৰিয়হ তেল। মই এটা পিঁয়াজ সৰু সৰুকৈ কাটি পূৰণ দি দিলোঁ। আৰু মোৰ পিঁয়াজখিনি ভজা হৈ গৈছে। এতিয়া মই এড কৰিম নহৰুৰ পেষ্ট, আদাৰ পেষ্ট, শুকান জলকীয়াৰ পেষ্ট আৰু পিঁয়াজৰ পেষ্ট। আৰু মই মছলাখিনি এড কৰাৰ পিছত অলপ খুন্তিৰে লাৰি দিছোঁ। মই নিমখ এড কৰিছোঁ পৰিমাণ অনুসৰি। মই 1 চামুচ এড কৰিলোঁ। হালধিৰ গুড়ি এড কৰিছোঁ আধা চামুচ। জিৰাৰ গুড়ি এড কৰিছোঁ 1 চামুচ। আৰু এতিয়া মই মছলাখিনিত অলপ পানী এড কৰিছোঁ। আৰু এতিয়া মই মছলাখিনি 1 পৰা 2 মিনিট টাইম ভালকৈ ফ্ৰাই কৰি ল'ম। মই 1 পৰা 1.5 মিনিট টাইম মছলাখিনি ফ্ৰাই কৰি ল'লোঁ। আৰু ইয়াতে লৈছোঁ মই কিষান চচ 1 পেকেট। আৰু মই 1 চামুচ চচ এড কৰিম। মই 1 চামুচ চচ এড কৰিছোঁ। আৰু এতিয়া মই মছলাখিনি চচখিনিৰ সৈতে আকৌ 1 মিনিট টাইম ফ্ৰাই কৰি ল'ম। মই চচখিনিৰ সৈতে মছলাখিনি 1 মিনিট টাইম ফ্ৰাই কৰি ল'লোঁ। আৰু এতিয়া মই মছলাখিনিৰ পৰা তেল এৰিছে। আৰু এতিয়া মই এড কৰিম পানী। আৰু এতিয়া মই পানী এড কৰিছোঁ।
আৰু এতিয়া মই ফ্ৰাই কৰি লোৱা মাছখিনি এড কৰিম। আৰু এতিয়া মই মাছখিনিৰ সৈতে চব্জিখিনি 2 পৰা 3 মিনিট টাইম জাল কৰি ল'ম। মই 2 পৰা 3 মিনিট টাইম চব্জিখিনি জাল কৰাৰ পিছত আধা চামুচতকৈও কম এড কৰিছোঁ চেনি। আৰু চেনিখিনি এড কৰাৰ পিছত মই চব্জিখিনি অলপ লাৰি দিছোঁ। আৰু হৈ গ'ল মোৰ কচ মাছৰ কাৰী। মই এতিয়া গেছটো বন্ধ কৰি দিছোঁ। তো ফ্ৰেণ্ডছ, হৈ গ'ল মোৰ কচ মাছৰ কাৰী। আৰু মোৰ ৰেচিপিটো আপোনালোকে এবাৰ ঘৰত বনাই টেষ্ট কৰি চাব, খাবলৈ বহুত টেষ্টি হয় চচৰ সৈতে চব্জি। তো ফ্ৰেণ্ডছ, মোৰ আজিৰ ভিডিঅ' ইমানখিনিয়ে আছিল। আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু পিছলৈ মোৰ ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।